Dinner bahir khore ho ana khure re diana perona Friends namaskar assalamu alaikum moi aremo youtube channel yara lai vlog aur ina video la apnalok punor bar swagatam janaisu aji ase deobar aru rati poy par bhabisu vlog tu arambho kora aji din tu moi ki ki koru tare apnalokor logot alokman share korbo bole bhabisu aru jehetu etia manu tu chale jani uthile bhabisu din tu aji deobar din tu kinu koru take dekho aru aji jabo loga ase mur nani aita khorole habisu hetu apnalokor loga dekha tat goine moi ki ki koru aru video tu sokoloke sai goi thakok mo aji din tu no ki ki koru aru ji sokole mo channel tu aji notun ko sai ase tenloko yara nares vlogor khoru poriyal loi notun ko swagatam janaisu aru jodi hoy tenloke mo channel tu eta subscribe kori lana tente subscribe kori logote thaka bell icon ti dubabole ekebare na paribo jate mor ahibolake video por notun notun notification homo apnalake pai thake aru tente bolam nokor video tu sokoloke sai jao alok skip na koribo তাপলাগা লগ পাইছো আৰু যে ইনাখন লৈছিলো ড্ৰপটো এৰ কথা কৈছো ভাল কৈ দিব মানে ভাবিছো এটা ওয়ার্ডৰ কালেকচন টিপি সকলক লাগে আপোনাকে মই কমেন্টত জনাব মাপলাম দিবলৈ চেষ্টা কৰে পলম নকৰি ভিডিওটো আৰম্ভ কৰো ৰাতি পয় পয় বিছনাৰ অৱস্থা দেখিছেন হয় তাতে আৰিয়া অলপমান বেছিয়ে কৰি দিয়ে লেটৰা সব বস্তু বিছনাত উঠাই আনে আৰু এয়া মোৰ জাতু দেখিলে নহয় মই কুইক বিছনাখন ঠিক কৰি লৈ আপোনালোকক দেখালো যেতিয়া আমনি পাই যাব আপোনালোকে জানে ৰাতিপুৱা সময়ত বিছনাখন ঠিক কৰি ললে মনটো ভাল লাগি যায় সেহে জলদা জলদি মই বিছনা ঠিক কৰি আপোনালোকক দেখাইছো আৰু এইফালে আনফালে মই কাপোৰ অলপ ধুব লগা আছিলে ধুই মেলি আহিলোঁ আৰু ৰদত যিহেতু ধান উহাই মেলি দিছে ৰোজা পালেহি সেয়েহে আমাৰ ধান উহাইছে ৰোজালৈ বেছিদিন নাইকিয়া সেয়েহে অলপমান মই ধান লৰাই দিয়া দিছোঁ আপোনালোকৰ লগত দেখালোঁ যিহেতু ব্লগটোত মই কৈছোঁ মই দিনটোতনো কি কি কৰোঁ তাকে দেখুৱাম বুলি আপোনালোকক চাই থাকক তাৰপৰা ধুই মেলি আহি পালোঁ এইফালে আৰিয়া গা ধুই আহি পালেহি আৰু দেখিছে আপোনালোকে ধান যিহেতু ধান উহাইছে আজি বন্ধৰ দিন তাতে বন্ধৰ দিন সেয়েহে ধান অলপ লৰাই দিলোঁ দেখিছে কষ্টটা দিন আৰু এতিয়া দেৰি হৈ গ'ল যিহেতু পটককৈ ওলাই মেলি লৈ আপোনালোকক লগ পাইছোঁ মেলি ওলাই মেলি হৈ গ'ল এইফালে আৰিয়া ওলাই ৰেডি হৈ গ'ল আৰিয়া এফালে হা আৰু এইফালে ওলাই ৰেডি হৈ গ'ল ওলাই হৈ গ'ল তেন্তে মই কি পিন্ধিছোঁ আপোনাক দেখুৱাইছোঁ এইযোৰ ফ্লিপকাৰ্টৰ পৰা লোৱা কুৰ্তিযোৰ আৰু যিসকলে নাই দেখা তেনেহ'লে মই লিংক ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে চেক কৰি ল'ব পাৰিব এই কুৰ্তি ছেটযোৰ আৰু তেন্তে ব'লক পলম নকৰি আপোনালোকক নানীঘৰত গৈ লগ পাইছোঁ আৰু মই আপোনালোকক মোৰ ফাইনেল লুকটো দেখুৱাইছোঁ নানীঘৰ আহি পালোহি আৰু আপোনালোকক এয়া মোৰ লুকটো গোটেই লুকটো দেখুৱাইছোঁ মই প্লাজোৰ লগত এই কুৰ্তিটো পিন্ধিছোঁ আৰু অকণমান দেখুৱালোঁ আপোনালোকক বাইকত অহা আপোনালোকক নেদেখুৱালোঁ আৰু এইফালে হৈছে মোৰ মাহী সৰু মাহীৰ লগতে এয়া যে মোৰ মামী সৰু মামী তেনেকুৱাকৈ অলপমান আপোনালোকক দেখুৱাই দিলোঁ আৰু ভণ্টি আহি গ'ল লগ পাই গ'লোঁ এতিয়া গৈ আছোঁ মাহী স্কুললৈ ব'লক আমি মাহী স্কুলত গৈ লগ পাই আছোঁ মানে দেখাম স্কুলখন কেনেকুৱা লাগে চাব অলপ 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 আমাৰ লগত চাই থাকক চাহ তাহ খাই মেলি আহি আছোঁ মই ক'বলৈ পাহৰি গ'লোঁ আপোনালোকক আৰু এয়া হৈছে যিহেতু সৰু মাহীয়ে অংগনবাদীত কৰে মোৰ মায়েও কৰে জেঠায়ো কৰে আমাৰ ঘৰত মানে অংগনবাদী ভৰি আছে অলপমান দেখুৱালোঁ নতুনকৈ যিহেতু বনাইছে ঘৰটো ইমান ধুনীয়াকৈ সজাই থৈ দিছে মাহীয়ে সেয়েহে চাবলৈ মাতিলে ঘৰটো তাকে আপোনালোককো অলপমান দেখুৱালোঁ আৰু এয়া বাহিৰৰ পৰিৱেশ যিহেতু সকলো চাবলৈ আহিছে স্কুলটো আমি গোটেইবোৰ এয়া সকলো চাই মেলি লৈ ভালে যাওঁ এয়া দেখিছে যিহেতু নানা ঢুকালে মানে ককা ঢুকালে আৰু এয়া আগতে বনাই থৈ গৈছিলে নানাই কিন্তু ৰং চং কৰা হোৱা নাই এতিয়ালৈ নানা হেড টিচাৰ আছিলে হাইস্কুলৰ কিন্তু ঢুকোৱাৰ বাবে এইখিনি কমপ্লিট কৰিব পৰা হোৱা নাই বনাই মেলি থৈ গৈছোঁ আৰু ৰং চং কৰা নাই হ'লেও যাতে বেয়া কমেণ্ট নকৰে এইটো গৈ পেলাই যিটো যেনেকুৱা তেনেকুৱা দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ কোনো ধৰণৰ আৰ্টিফিচিয়েল দেখুৱা নাই আৰু এতিয়া চাহ তাহ খাই মেলি হ'ল অলপ পাছতকৈ ভাত খাই মেলি লৈ আমি যাম বা ঘৰলৈ মোৰ ডাঙৰজনী বা মোৰ মানুহজনৰ বা ঘৰত গৈ লগ পাইছোঁ ভাত পানী খাই হৈ গ'ল আৰু এতিয়া আমি যাব ওলাইছোঁ বা ঘৰলৈ মানে মোৰ ডাঙৰজনী বা চীমা বা ঘৰলৈ যাব ওলাইছোঁ আৰু এইফালে আৰিয়া দেখিছে ন দুষ্টামী আৰু ভাত খোৱা পৰিৱেশটো আপোনালোকক দেখুওৱা নহ'ল যিহেতু বহুতো মলপী মানুহ মাতিছিলে তেখেত সেই মোবাইলটো উলিয়াবলৈ ভাল নালাগিল ওচৰতে যিহেতু নানীঘৰৰ পৰা সেয়েহে খোজকাঢ়ি আমি গৈছোঁ এইফালে বা ঘৰ আহি পালোঁ সেই বা দাদা দেখুৱালি ৰখি আছে অকণমান আপোনালোকক ঘৰৰ পৰিৱেশটো দেখুৱালোঁ আৰু এটা কথা জানে মোৰ মোবাইলৰ চাৰ্জটো তাতে শেষ হৈ থাকিলে সেয়ে অলপমান দেখালোঁ এইফালে হৈছে মোৰ ডাঙৰ বা মানে চীমা বা চবতকৈ ডাঙৰ দেখুওৱা হোৱাই নাই যাৰ ঘৰত এঘৰ আহি পালোঁহি আৰু এতিয়া চাহ পানী খাই লওঁ সন্ধিয়া হৈ গ'লগৈ আহোঁতে আহোঁতে আব্বাহঁতো আহিছিলোঁ তেওঁলোকক দেখুৱা নহ'লে যিহেতু অলপমান কেমেৰা চাই হয় তেওঁলোকে কেমেৰাত ওলাবলৈ বেয়া পায় সেয়েহে নেদেখুৱালোঁ কাকো আৰু বহুত হুলস্থুল পৰিৱেশে আছিলে সেয়েহে যিকণ পাওঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু অলপ অলপ
যদি কোনা যেখানে জেনুকা হয় মোর কোনো যেটা বেয়া কমান নকয় মোর নানি ঘরটো বা আইতা ঘরটো কেনেকুয়া যেটো জানে পুরনা দিনৰ ঘৰ পুরনা বহুত দিনতে বনাইছিল নানা ঢুকালে আৰু তেনেকুৱা দেখালে কোনো ধৰণৰ আৰ্টিফিচিয়েল দেখুৱা নাই যেনেকুৱা আছে তেনেকুৱাকৈ দেখুৱাইছোঁ আৰু এতিয়া চাহটা বনালে ভাবিছোঁ এটা চিম্পল ৰেচিপিৰ সৈতে ভিডিঅ'টো এণ্ডিং কৰোঁ আজিৰ দিনটো ব্লগটোনো কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু বা ঘৰত মই বাকীখিনি দেখুৱাব নহ'লে যিহেতু মোৰ বেটাৰী চাৰ্জ একেবাৰে শেষ হৈ গৈছিলে গৈ সেয়া অলপমান দেখুৱালোঁ বা ঘৰটো বাকীখিনি একো দেখুৱা নহ'লে সেইফালে হাৰিয়া আমাৰ কাপোৰ খুলি আছে হাই কৰি দিয়া হাই কৰি দিয়া হাই কৰি দিয়া হাই নোকোৱা নকয় মন বেয়া হৈ আছে যিহেতু নানীয়েক আহি আইতাকত আহিছিলে মাহীয়েকত আহিছিলে গুচি গ'লগৈ সেয়েহে মনটো বেয়া হৈ আছে তেন্তে আপোনালোকক চিম্পল ৰেচিপিটোৰ সৈতে লগ পাইছোঁ ভিডিঅ'টো স্কিপ নকৰিব আপোনালোকে চাই গৈ থাকক আজি মই বনাম কণী অমলেটৰ এটা ইউনিক ৰেচিপি তাৰ বাবে মই লৈছোঁ পাতকবি লগতে লৈছোঁ বিলাহী পিঁয়াজ কণী আৰু কেঁচা জলকীয়া কাটি লৈছোঁ এয়া এতিয়া মই বইল এটা লৈ ইয়াতে মই কাটি থোৱা পাতকবিখিনি ঢালি দিছোঁ লগতে কেঁচা জলকীয়া আৰু কুটি থৈ দিয়া পিঁয়াজখিনি আৰু লগতে কাটি থৈ দিয়া বিলাহীখিনি মই ইয়াত ভালদৰে দি লৈছোঁ আৰু এইখিনি এতিয়া মই অলপ পৰিমাণৰ নিমখ দি গোটেইখিনি ভালদৰে সানি মোহাৰি ল'ম এইদৰে মোহাৰি ল'লে নিমখে দি গোটেইখিনি ভালকৈ পানীটো ওলাই যায় আৰু কোমল হৈ পৰে গোটেইখিনি মিহলি হৈ যায় সহজতে আৰু সোনকালে সিজে এইদৰে যদি আপোনালোকে ভালকৈ মিহলি কৰি লয় কণী আমলেটৰ মেইন এইখিনি ভালকৈ মোহাৰি লয় আৰু এতিয়া আনফালে মই দি দিছোঁ অলপ পৰিমাণৰ জলকীয়া গুড়া আৰু অলপ পৰিমাণৰ হালধি গুড়া আৰু লগতে অলপ পৰিমাণৰ সোৱাদ অনুসাৰে মই জিৰা গুড়া দি দিছোঁ যিহেতু মই বহুত কম পৰিমাণৰ বনাইছোঁ এটা কণী লৈছোঁ যদিহে আপোনালোকে বেছি কণী লয় তেন্তে আপোনালোকে বেছিকৈ দিব আৰু এইদৰে মই গোটেইখিনি মছলা দি মই ভালদৰে মই এই কণী গোটেই মছলাখিনি ভালকৈ মিহলি কৰি লৈছোঁ আৰু আনফালে মই কণীটো দি লৈছোঁ এতিয়া মই চামুচ এখনৰ সহায়ত এই গোটেইখিনি ভালকৈ মিহলি কৰি ল'ম যিহেতু কেমেৰাটো অকলে কৰিছোঁ ভিডিঅ' কৰাটো অসুবিধা হয় সেয়েহে মই কণীটো ভাঙাৰ পাছত আপোনালোকক দেখুৱাইছোঁ এয়া মোৰ ৰেডি হৈ গ'ল আৰু আনফালে মই গেছ এটা গেছটো জ্বলাই দিম আৰু এতিয়া মই টাৱা এখন পাতি দিছোঁ টাৱাখন অলপ সময় গৰম হ'ব দিম এয়া মোৰ টাৱা গৰম হৈ গ'ল আৰু এতিয়া ইয়াত অলপ পৰিমাণৰ মই মিঠাতেল দি দিছোঁ মিঠাতেলখিনি গৰম হৈ গ'ল এতিয়া মই থৈ দিয়া গোটেইখিনি সানি থৈ দিয়া এই অমলেটৰ মিশ্ৰণখিনি গোটেইখিনি মই এইদৰে ভালকৈ টাৱাখনত মিলাই দি দিছোঁ আপোনালোকে জানে কণী আমলেট বনাবলৈ বেছি সময় নালাগে সেয়েহে ইজি এণ্ড কুইক হয় অলপমান ইউনিক হয় এইদৰে কোনে বিলাহী দি কণী আমলেট বনাই খাইছে জনাবচোন এতিয়া মই লুটিয়াই ল'লোঁ এখন হাতেদি লুটিয়াবলৈ অসুবিধা সেয়েহে দেখুৱাইছোঁ এতিয়া দুইফালে মোৰ হৈ গ'ল এটা ছাইডে অলপমান বেছিকৈ সিজিলে যিহেতু মই জুইটো অলপ বহাই দিছিলোঁ এয়া ফাইনেলি মই মাজতে ভাগ কৰি ল'লোঁ মোৰ কণী আমলেট ৰেডি হৈ গ'ল এতিয়া মই অলপমান চচ দি এইদৰে অলপমান ষ্টাইল কৰি ফাইনেলি ভাত পানী বনাই মেলি হৈ গ'ল আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো এণ্ডিং কৰোঁ যিহেতু আজিৰ দিনটোত কি কি নকৰোঁ তাকে অলপ আপোনালোকক অলপমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু বেছি দেখুৱাই থাকিলে ভিডিঅ'টো বহুত দীঘলে থাকিব আৰু আপোনালোকে আমনি পাই যাব সেয়েহে ভাবিলোঁ ভিডিঅ'টো এণ্ডিং কৰোঁ আৰু আজিৰ দিনটোতনো কেনেকুৱা আপোনালোকে ব্লগটো আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু মোৰ কণীৰ ৰেচিপিটো চিম্পল ৰেচিপি মইনো কেনেকৈ বনাওঁ তাকে দেখুৱাবলৈ অলপমান আপোনালোকক চেষ্টা কৰিলোঁ আৰু এইদৰে কোনে মানে বনাই খাই কমেণ্টত জনাবলৈ নাপাহৰিব বেছি দীঘলে কৰি নাথাকোঁ যিসকলে মোৰ হিয়াৰ এনাৰিজ ব্লগৰ নতুনকৈ চাই আছে আজি তেওঁলোকক হিয়াৰ এনাৰিজ ব্লগৰ সৰু পৰিয়াললৈ নতুনকৈ স্বাগতম জনাইছে আৰু যদিহে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিলে তেন্তে জল্দি জল্দি ছাবস্ক্ৰাইব কৰি দিয়ক যিহেতু আপোনালোকৰ মৰমৰ আশীৰ্বাদ প্ৰয়োজন আমাৰ পৰিয়ালটো বহুত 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 ডাঙৰ হ'বলৈ আশা কৰিছোঁ আপোনালোকে হিয়াৰ এনাৰিজ ব্লগৰ এটা পৰিয়ালৰ সৰু সদস্য হ'বৰ বাবে আপোনালোকে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বেছি দীঘলে কৰি নাথাকোঁ এতিয়া ভিডিঅ'টো এণ্ডিং কৰোঁ যিহেতু ছোৱালী হ'লে তেন্তে সকলো যাতে ভালে থাকক সুস্থ থাকক নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ গুড নাইট বাই বাই চি ইউ